মাননি নিয়মীয়াকৈ প্ৰদান কৰা সমস্ত বকেয়া মাননি শীঘ্ৰে আদায়ৰ দাবীত সদৌ অসম মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নে বৃহস্পতিবাৰে ৰাজ্যজুৰি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। ৰাজ্যৰ সমান্তৰালকৈ লখিমপুৰতো সদৌ অসম মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নে প্ৰাথমিক শিক্ষা বিষয় আৰু সৰ্বশিক্ষা অভিযান মিছনৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। বিহু সময়টো পোৱা নাই, এতিয়া আপুনি কি বিচাৰিছে আপোনালোকে? লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।